আপোনালোক সকলোলৈকে বহুত অভিনন্দন আৰু অন্তৰৰ গভীৰৰ পৰা সেৱা আগবঢ়ালোঁ বৰ্তমান যুগ ছ'ছিয়েল মিডিয়াৰ যুগ ছ'চিয়েল মিডিয়াত সকলোৱে আজিকালি জ্ঞানী সকলোৱে কথা ক'ব পাৰে কিছুমানে জানি কথা কয় কিছুমানে নাজানি কথা কয় কিছুমানে নিজক প্ৰচাৰ কৰিবলৈ কথা কয় আৰু কিছুমানে সমাজৰ উন্নতিৰ বাবে কথা কয় অসমত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যেতিয়া কথা কোৱা আৰম্ভ কৰিছিল সমাজৰ শুদ্ধিকৰণৰ বাবে কথা কৈছিল মহাপুৰুষ মাধৱদেৱে যেতিয়া কথা কৈছিল লিখিছিল গাইছিল তেতিয়া সমাজৰ শুদ্ধিকৰণৰ বাবে কথা কৈছিল সমাজৰ মংগলৰ বাবে কথা কৈছিল অশতমা সদগময়া তমছ মা য়তিৰ্গময়া মৃত্যু মা অমৃতম গময়া ওম শান্তি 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 অসতৰ পৰা শতলৈ নিবৰ বাবে কথা কৈছিল এন্ধাৰৰ পৰা পোহৰলৈ নিবলৈ কথা কৈছিল মৃত্যুৰ পৰা অমৃতলৈ নিবলৈ কথা কৈছিল কিন্তু আজিকালিৰ যুগত মানুহে মানুহক এন্ধাৰলৈ ঠেলিবলৈ ইচ্ছাকৃতভাৱে কথা কয় আজিকালি মানুহে জ্ঞানৰ পৰা অজ্ঞানলৈ ঠেলিবলৈ মানুহক কথা কয় আজিকালি মানুহে মৃত্যুৰ পৰা মৃত্যুক ঠেলিবলৈ মানুহে কথা কয় আমাৰ অজ্ঞতাৰ বাবে বিপদৰ সময়ত আমি যিটোকে কয় সেই কথাবোৰকে সত্য বুলি মানি আমি আমাৰ জীৱন বিপন্ন কৰোঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যি সময়ত আমাক অন্ধকাৰৰ পৰা পোহৰলৈ ঠেলিছিল তেতিয়া কৈছিল প্ৰথমে প্ৰণামো ব্ৰহ্ম উৰূপীস নাটন সৰ্বয়ৱতাৰৰকা ৰণনা ৰায়ণ যে পৃথিৱীত আমি যিমান দেখিছোঁ শুনিছোঁ যিমানবোৰ কাণে ঢুকি পায় চকুৱে ঢুকি পায় স্পৰ্শই ঢুকি পায় আকাশে ঢুকি পায় সকলো পৰমাত্মাৰ অসীম অনন্ত জ্ঞানৰ সীমা কিন্তু আমাৰ মনে যিবোৰ ঢুকি নাপায় প্ৰাণে যিবোৰ ঢুকি নাপায় কিন্তু সাধনাই যিবোৰ ঢুকি পায় সেইবোৰে সেইবোৰেই হ'ল পৰম সত্যৰ সন্ধান আজি মানুহে অন্ধবিশ্বাস হাতত তুলি বহুত মানুহেই কিছুমান কাম কৰি থকা দেখা গৈছে মহাপুৰুষ মাধৱদেৱৰ প্ৰ মহাপুৰুষ মাধৱদেৱে নামঘোষাত কৈছে অচ্যুতানন্তায় গোবিন্দ নাম ফেশজাদ চকলা ৰোগ নশ্যন্তি সত্যম সত্যম বোদাম্যেহম এই কথাটো মূলতঃ ধনন্তৰী ভগৱানে কৈছিল যেতিয়া সকলো চিকিৎসাই তোমালোকক কামত দিয়া নাই তেতিয়া অচ্যুত কেশৱ বিষ্ণু হৰি সত্য জনাৰ্দন হংস নাৰায়ণ অষ্ট নাম অহৰ্নিশে স্মৰা স্মৰে যিটো তাৰ পূৰ্ণ হুৱে মনস্কাম অৰ্থাৎ যিসকল মানুহে অচ্যুত কেশৱ বিষ্ণু হৰি সত্য জনাৰ্দন এই অষ্ট নাম স্মৰণ কৰিব তেওঁলোকৰ জীৱনত অনন্ত কৰুণা অনন্ত প্ৰেম অনন্ত আৰোগ্যতা অনন্ত সমৃদ্ধি তেওঁলোকে লাভ কৰে যেতিয়া আপোনালোকে গ্ৰহক ভয় কৰিছে গ্ৰহক ভয় কৰাৰ সময়ত মানুহে আপোনাক বহুত ধৰণে ভয় খুৱাবলৈ চেষ্টা কৰে সেই সময়ত যদি ভয় নাখায় দুস্বপ্নাশন ইটো মাধৱ মাধৱ নাম দুষ্টগ্ৰহ ভয় বিনাশন পৰম সম্পদৰ উপজানি মাধৱৰ নাম সৰ্বদায়ে কৰিও কীৰ্তন দুস্বপ্নৰ সময়ত মাধৱ মাধৱ নাম লওক আপোনাৰ বেয়া সময়খিনিত আপিম আপুনি মাধৱ মাধৱ নাম লওক আৰু সন্তসকলে ভগৱন্তৰ ভক্তসকলে সদায় মাধৱ মাধৱ নাম বচনত সোমৰয় মাধৱ মাধৱ হৃদয়ত নিৰন্তৰে সাধুসৱে মাধৱ মাধৱ নাম উচ্চাৰ সমস্ত কাৰ্যত আৰু ভগৱন্তৰ ভক্তসকলে নিৰন্তৰে ভগৱানৰ নাম স্মৰণ কৰে কেশ হ'ব মাধ হব অনন্ত ঈশ্বৰ এই সকলো নামৰ অভ্যাস কৰিব পাৰিলে আমি ভগৱন্তৰ যি নামৰ মহিমা তাক উপলব্ধি কৰিব পাৰিম আহক আমি অন্ধবিশ্বাস এৰি দিওঁ ভয় এৰি দিওঁ নিৰ্ভয় হৈ অভয় হৈ ভগৱানৰ গুণনাম কীৰ্তন কৰোঁ আৰু তেতিয়া আমি ভগৱানক পাম আৰু তেতিয়া আমি আমাৰ সমাজখন অন্ধবিশ্বাসমুক্ত হ'ব আৰু আমি অন্ধবিশ্বাসৰ পৰা মুক্ত হ'ব পাৰিলে আমি আশা কৰিব পাৰিম যে আমাৰ অসম প্ৰগতিৰ দিশে আগবাঢ়িছে আপোনালোকলৈ বহু বহু ধন্যবাদ নমস্কাৰ クリスナー